Hello friends, মোৰ আন এটি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আমি এতিয়া বৰ্তমান আছোহি ফৰকাটিং ষ্টেচনত। পাপা হোজাইলে যায় হেতু কাৰণে আমি সকলোৱে পাপাক ষ্টেচনত থবলৈ আহিলোঁ। বাকী ভিডিঅটো স্কিপ নকৰাকৈ চাই যাব। ফ্ৰেণ্ডছ, এখন জনশতাব্দী এক্সপ্ৰেছ হয়। ভিডিওটো যদি ভাল লাগিলে লাইক কমেন্ট শেয়ার কৰিবলে নাপাহৰিব আৰু চেনেলটো যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি তলৰ বেল আইকনটো প্ৰেছ কৰি দিব।